बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम रह सकी तो। गुड मॉर्निंग एवरीवन, सो आज ही से 3rd of November 2020, गवर्नमेंटर फालो पर गाइडलाइन आही होल जे आमार स्कूल कॉलेज खुली दिबो लागे 2 নভেম্বৰৰ পৰা, মানে 2 নভেম্বৰৰ পৰা স্কুল কলেজ খুলি দিব লাগে। সেইকাৰণে নিজৰ মানে এতিয়া আমাৰতো ডিগ্ৰী ফাৰ্ষ্ট ছেম, থাৰ্ড ছেম, ফিফ্থ ছেম, তাৰ নিজৰ ডেট মানে বান্ধি দিয়া হৈছে। চ' আজি আমাৰ টিউজডে আমাৰ থাৰ্ড ছেমৰ ক্লাছ হ'ব বুলি মানে গাইডলাইনত লিখা আছে আৰু, থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰ। চ' চাওঁ আফটাৰ 6-7 মান্থছ পাছত কলেজলৈ যাম, ক্লাছ কৰিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, অলপ কলেজখনো চাই শুনো, অলপ কি কি দেখুৱাব পাৰোঁ দেখুৱাম আপোনালোকক। হে গাইজ, কুমৰ চুদুং নমস্কাৰ, মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। চ' ৰাস্তাত লগ পাম, চেলো লোক যাৰা চেঞ্জটো কৰি লওঁ, এইটো কাপোৰ পিন্ধি কি কলেজলৈ যাওঁ নেকি, চেঞ্জ কৰি লওঁ। অ'কে গাইজ, পুনৰ আগৰ দৰে কলেজৰ ইউনিফৰ্মত আৰু চশমা, মাস্ক লগাই, যিহেতু মাস্ক মানে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰি দিছে। চ' মাস্ক লগাই চশমা পিন্ধি কলেজলৈ বুলি যাত্ৰা আৰম্ভ কৰিলোঁ ভগৱানৰ নাম লৈ। চ' চেলো চেলো চেলো। सहनी हमें सजा है, हम हैं बाजारों के, सबकी नजर यहाँ है, हर चीज राज है, अब है जो है वो समा है, तुम रह सक। ओके गाइस, कॉलेज आही पालो ही, तो हाथ माहर मोर कॉलेज आही से मोर बंधु केटा लोग पाइसो, बंधु केटा देखो आप लोग सब छुटिया बंधु है, ये है हमारा एसआर जे, रेस्पेक्ट निदिले हो আৰু ইয়াৰ পদ্ম ভাই, এয়া আমাৰ জিন্তু মোৰ লগত আহিছে। চ' আজি ক্লাছটো কৰিম, অলপ মেমহঁতো বহুত দিন দেখা নাই ন, চাব লাগিব আজি, আৰু এতিয়া সোমাইছোহি। মেইন পইণ্টটো মই সেইটোৱে কম ভাবি আছিলোঁ অথনিৰ পৰা, কিন্তু ডাইৰেক্ট ক'ব নোৱাৰো ন, মানে থাৰ্ড ছেমৰ দুখ সেইটোৱে আৰু ন, মেইন দুখটো। তো ডাইরেক্ট কলে ক্লাসত লগ পাম বলক। তো ইয়ে হে হামলোক কা রুম নম্বর 6, ওর অন্দর বেঠি হে হামলোক কে, হামলোক কা জেমিমা, হাই কই দিয়া, হাই কই দিয়া, হাই। হ্যাঁ, আর খালি আছে, কত তোমার লগর বুক কত আহি আছে ন, কি তোর বা হে আব হে জো হে ও সমা হে তুম রহ সকে এসি জিত আব চাহে জিন্দগি। অ'কে গাইজ, এতিয়া আমাৰ ছোৱালীকেইজনী আহি পাইছে, আপোনালোকক কোনজনী পচন্দ লাগিছে সেইজনী কৈ দিব মোক কমেণ্টত। ঐ, এই কেইজনী চব ধুনীয়া ধুনীয়া ছোৱালী, আপোনালোকে কোনজনী পচন্দ লাগিছে আপোনালোকক মোক কমেণ্ট ছেকশ্যনত জনাব। আৰু এজনী আহিলে আকৌ, আৰু এজন আমাৰ হেণ্ডছম ল'ৰা, কোনোবাই ছোৱালী চাই আছে যদি কমেণ্ট ছেকশ্যনত জনাব। আৰু এটা ইণ্টাৰেষ্টিং বস্তু দেখুৱাম আপোনালোকক, এইয়া চব আমাৰ 7 মাহৰ আগত ছাৰে পঢ়াইছিলে, শিৱজিত ছাৰে, এতিয়ালৈকে কোনো মোচা নাই। এই কালি হয়, আচ্ছা, অঁ চৰি চৰি চৰি, মানে নতুন ফাৰ্ষ্ট ছেমৰ ষ্টুডেণ্ট আহিছে, ইহঁতক পঢ়াইছে আমাৰ ছোৱালী। আৰু এতিয়া আমাৰ ক্লাছ হ'ব, ক্লাছ কে বাদ মিলতা হ'ব আপোনালোকৰ।
अरे भाई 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 बारिश स्टार्ट हो गया देखो। ओ भाई साहब आ रहा है, हम लोग चाय पीने जा रहे हैं अभी, घर से कुछ खा के नहीं आया था तो पिछले এটা ক্লাস করার পাছত চা টা খাই ললো আর এটা বরফনা টিপি টিপি চা খাই গে আছো ক্লাসরুমলে আর এটা ক্লাস করি আর দুটা আছে ক্লাস হয়ে যাম না তাতে তো মজা আসলে চলাই স্লোকে চলাব ঠিক আছে লগ পাই আছো ক্লাসরুমর ভিতর গতিকে যাব লাগিব ওলাও কলেজখন চাই লৈ খালি হৈ আছে ব্লগটো কলেজৰ এন কৰিব নোৱাৰিলোঁ এন কৰিব নোৱাৰিলোঁ মানে কলেজৰ এন কৰিব মন নগ'ল আৰু চ' সেইকাৰণে আহি ৰাস্তাতে এন কৰিছোঁহি পূৰা তিতি গ'লোঁ পূৰা বৰষুণত পূৰা মানে হেভি বৰষুণ দিলে গতিকে এতিয়া অলপ ৰখিছেহি এন কৰিছোঁহি ব্লগটো আশা কৰোঁ আপোনালোকক ব্লগটো চাই ভাল লাগিলে বিশেষ একো নাছিলে জাষ্ট মানে আফটাৰ লকডাউন মানে ফাৰ্ষ্ট ডে এট কলেজ আৰু আজিলৈ ইমানে চ' বাই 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 হ'ব ৰ'ব আৰু এটা কথা আৰ চি বি কোৱালিফাই কৰিলে নহয়